বহুত জ্বৰ দি আছে, ফাচিছে নে নাজানো। অলপমান চাংগি কৰি এয়া ওলালে। ইমান এটা ডাঙৰ নহয়, মিডিয়াম। ইয়াক ফুৰাবলৈ আনিছোঁ মোনা, এয়া মোনা। ইয়াত মোনাত ফুৰাই ল'ম। প্ৰথমতে মোনাত সোমাই ল'ব লাগিব, নহ'লে ওলাই যাব। এই মোনাত সোমাই ল'ম। সোমালোঁ মোনাত, উঠাব লাগিব। থাকিল মনাৰ ভিতৰত, পিছত দেখুৱাম কিমান কুচিয়া পাওঁ। মনাটো বান্ধি ল'ব লাগিব ভালকে, নহ'লে ওলাই যাব। ইয়াতে এটা খাইছে, এতিয়ালৈকে ওলাব। কেনেকে টানি আছে, ওলাব। এতিয়া ওলাম, চাই থাকক। পুৰা জোৰ কৰিছে, আহিছে। এইটো এটা ইমান ডাঙৰ নহয়, ইমান সৰু নহয়, মিডিয়াম। এয়া মনত আছে, তো এইটো এটা মনত পৰাম। ইয়াতে এটা খাইছে, সেইটো এটা ওলাম। চাওক, সেইটো অলপ ডাঙৰ আছে। এইটো অলপমান ডাঙৰ আছে, আগতকৈ এইটো ডাঙৰ আছে। মোটামুটি এইটো 300 গ্ৰাম মান হ'ব, 300 গ্ৰাম। ডাঙৰে এইটো, এক পোৱাৰ বেছি হৈ যাব, মোটামুটি 300 গ্ৰাম মান হৈ যাব এইটো। চাওক, তো ইয়াতে আৰু এটা খালে, চাওক এনেকে টানি লৈ গৈ আছে। তো ইয়াক আৰু বেছি খাবলৈ নিদিওঁ, ই পুৰা খাই লৈছে। এতিয়ালৈকে ওলাব, চাওক পুৰা জ্বৰ দি আছে একদম। এতিয়া ইয়াক ওলাই দিম, ওলাওঁ। আজা আজা বেটা আজা, আহিছে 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 আহিছে। দেখিছে আপোনালোকে, চাওক কেনেকৈ বল দি আছে, দেখিছে। এয়া ওলালে, এয়া চাওক, এইটো মিডিয়াম। ইমান ডাঙৰো নহয়, ইমান সৰু নহয়, মিডিয়াম এইটো। তো এতিয়া ফুৰাব লাগে মোনাত। তো মোনাত ইয়াতে ৰাখিছোঁ বান্ধি কিনি, আৰু কিমান আছে মোনাত ঘৰত গৈ কিনি দেখুৱাই আছোঁ। এয়া চাওক, ইয়াতে এটা খাইছে আৰু, এইটো ওলাব লাগে এতিয়া। পুৰা জ্বৰ দি আছে, চাওক না, টানিলেও নাহে। আজা আজা বেটা,
পানী দিলো, ভাল পাখিটো ভাল পালে, মানে নহ'লে শুকাই আছিল। এয়া চাওক আৰু কোনে কোনে কুচিয়া খাই ভাল পায় কমেণ্ট কৰি জনাব। তো ভিডিঅ'টো ইমান জানো দীঘল নকৰোঁ। তো যদি ভিডিঅ' চাই ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট, আৰু মোৰ চেনেলত যোনে নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহি থকা ধামাকা ধামাকা ভিডিঅ'বিলাকৰ আপোনালোকে নটিফিকেশ্যন পাই থাকিব। তো আজিলৈ ইমানে, বাই বাই।